অহা 23 জুলাইৰ পৰা আৰম্ভ হ'ব টকিঅ'ত গ্ৰীষ্মকালীন অলিম্পিক। এই অলিম্পিক ইতিমধ্যে এবছৰ পিছুৱাই দিয়া হৈছে কোভিডৰ বাবে। এক সম্পূৰ্ণ ব্যতিক্ৰমী পৰিস্থিতিৰ মাজত এই অলিম্পিক আৰম্ভ হ'ব অহা 23 জুলাইৰ পৰা। আৰু এইবাৰ এটি বৃহত্তম ভাৰতীয় দলে যোগদান কৰিব। আৰু সবাতোকৈ আনন্দৰ কথা আমাৰ অসমবাসীৰ বাবে, আমাৰ উত্তৰ পূৰ্বাঞ্চলবাসীৰ বাবে, যে এইবাৰ ভাৰতীয় দলটোৰ নেতৃত্ব দিব অসমৰ এগৰাকী সুপ্ৰতিষ্ঠিত প্ৰশাসক, সুপৰিচিত প্ৰশাসক বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই। আৰু আমি আজি লগ পাইছোঁ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যক। মনত ৰাখিব, তেখেত প্ৰথমগৰাকী অসমীয়া দল ক্ৰীড়া প্ৰশাসক যিজনে ভাৰতীয় দলটোক নেতৃত্ব দিছে চিফ ডিভিশ্যন হিচাপে। আমি লগ পাইছোঁ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যক। নমস্কাৰ বীৰেন্দ্ৰ। ধন্যবাদ বৰুৱা ডাঙৰীয়া, আপোনালোকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু টকিঅ' অলিম্পিকৰ বাবে সমগ্ৰ ভাৰতবাসীৰ লগতে অসমবাসী ৰাইজৰ মই আন্তৰিক আশীৰ্বাদ আৰু শুভকামনা কামনা কৰিছোঁ বীৰেন্দ্ৰ। এই যে 1920 চনৰ পৰা একেৰাহে ভাৰতীয় দলটোৱে যোগদান কৰি আহিছে, কিন্তু আজি প্ৰায় 100 বছৰ পিছত এগৰাকী অসমীয়া ব্যক্তি হিচাপে ভাৰতীয় দলটোক নেতৃত্ব দিছে, আপুনি কেনে অনুভৱ কৰিছে? বিশ্বৰ ক্ৰীড়াংগনৰ শ্ৰেষ্ঠ প্লেটফৰ্মে হ'ল অলিম্পিক গেমছ। আৰু এই অলিম্পিক গেমছত ভাৰতীয় কণ্টিজিয়েণ্টৰ শিৱ দা মিছন হিচাপে মোক নিযুক্ত দিয়াত মই অতি উৎফুল্লিত, আনন্দিত হৈছোঁ। মই ভাবোঁ অসমৰ ক্ৰীড়া জগতৰ কাৰণে ই এটা স্বীকৃতি। সঁচাই ভাল পাইছোঁ, সঁচাই আনন্দ লাগিছে। আৰু মই আশা কৰোঁ ৰাইজৰ আশীৰ্বাদত, ৰাইজৰ শুভেচ্ছাদত ভাৰতীয় দলে টকিঅ' অলিম্পিক গেমছত অতি সুন্দৰ খেল প্ৰদৰ্শন কৰি পদক বিজয়ৰ ক্ষেত্ৰত এক অভিলেখ স্থাপন কৰিবৰ কাৰণে সক্ষম হ'ব নিশ্চয়। এক আপুনি, আমি নিজেও গৌৰৱান্বিত, আপুনি দল নেতা হিচাপে যাব ভাৰতৰ দৰে এটা বৃহত্তম দলক। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল ভাৰতে এইবাৰ সবাতোকৈ বেছি পদক পাব বুলি এক পৰিৱেশ ৰচনা হৈছে। এনেকুৱা এটা দলৰ নেতৃত্ব লৈ যাবৰ কাৰণে আপুনি নিজকে কিমান দূৰ সাজু কৰিছে বাৰু? ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে ভাৰতীয় দলৰ। ভাৰতীয় দলৰ এতিয়ালৈকে আপুনি জানে, আপুনি ক্ৰীড়াৰ ক্ষেত্ৰত জড়িত, এতিয়াও কোৱালিফিকেশ্যন চলিয়ে আছে। মইতো ভাবোঁ ভাৰতীয় দলৰ 120-125 গৰাকী খেলুৱৈয়ে টকিঅ' অলিম্পিক গেমছত খেলিবৰ কাৰণে সুযোগ লাভ কৰিব। আনহাতে খেলুৱৈসকলৰ লগত এটা চিকিৎসকৰ দল, প্ৰশিক্ষক যাব প্ৰতিটো ডিচিপ্লিনতে, ফিজিঅ'থেৰাপিয়ন যাব। এতেকে মই ভাবোঁ ভাৰতীয় কণ্টিজেণ্টটো, ভাৰতীয় দলটো প্ৰায় 200ৰ ভিতৰত হ'ব বুলি মই ধাৰণা কৰোঁ। নিশ্চয় বীৰেন্দ্ৰ, আপুনি প্ৰায় 3টা দশক আগৰ পৰাই অসমৰ ক্ৰীড়া সংগঠনৰ লগত জড়িত, ভাৰতীয় ক্ৰীড়া সংগঠনৰ লগত জড়িত। আপুনি টেবুল টেনিছৰ এছিয়ান বডিটো আছিলে, আপুনি এতিয়া বৰ্তমান ভাৰোত্তোলনৰ আন্তঃৰাষ্ট্ৰীয় বৰ্ডতো আছে। এই যে আপুনি দীৰ্ঘদিন ধৰি ক্ৰীড়া ক্ষেত্ৰত সেৱা আগবঢ়াই আহিছে, ক্ৰীড়া প্ৰশাসনত জড়িত হৈ আহিছে, এইটো এই চিফ ডিভিশ্যন দি পেলাই সেইটোকে স্বীকৃতি দিছে নেকি বাৰু? মই ভাবোঁ এটা বৰ গুৰুত্বপূৰ্ণ আপুনি কথা কৈছে। প্ৰথমতে মই কৈছোঁ ই অসমৰ ক্ৰীড়াৰ কাৰণে এক স্বীকৃতি। আৰু মই ভাবোঁ আটাইতকৈ ডাঙৰ বিষয়টো হ'ল, আপুনি জানে ভাৰতবৰ্ষৰ ৱেইটলিফটিঙৰ, ভাৰোত্তোলনৰ বুৰঞ্জী আপোনালোকে, ইতিহাস আপোনালোকে জানে, নিষিদ্ধ ঔষধ সেৱন কৰাৰ বাবে কিছুমান খেলুৱৈয়ে নিষিদ্ধ ঔষধ সেৱন কৰাৰ কাৰণে ইণ্ডিয়ান ৱেইটলিফটিং ফেডাৰেশ্যনক, ইণ্টাৰনেশ্যনেল ৱেইটলিফটিং ফেডাৰেশ্যনে বেন কৰি থৈছিল। ইণ্ডিয়ান ৱেইটলিফটিঙৰ খেলুৱৈসকল কোনো ইণ্টাৰনেশ্যনেল টুৰ্ণামেণ্টত, গেমছত অংশগ্ৰহণ কৰা বাধাৰোপ কৰা হৈছিল। সেই সময়তে ভাৰতীয় ভাৰোত্তোলন সন্থাৰ সভাপতি হিচাপে মই দায়িত্ব বহন কৰিছিলোঁ। আৰু আপোনালোকক
মই জনাও যে ইয়াৰ আগতে মই ইণ্ডিয়ান টেবুল টেনিছ ফেডাৰেশ্যনৰ টিটিএফৰ চেয়াৰমেন আছিলোঁ। মোৰ এটা কথা আজি খুব ভাল লাগিছে, মই সভাপতি হোৱাৰ এবছৰ পিছত 2011 চনত পেৰিছত ইণ্টাৰনেশ্যনেল ৱেইট লিফটিং ফেডাৰেশ্যনৰ কংগ্ৰেছ অনুষ্ঠিত হৈছিল আৰু সেই কংগ্ৰেছত সেই সময়ৰ প্ৰেচিডেণ্টে ঘোষণা কৰিছিল ইণ্ডিয়ান ৱেইট লিফটিং ফেডাৰেশ্যন ওৱান অফ দ্য ক্লিন ফেডাৰেশ্যন অফ দ্য ৱৰ্ল্ড, যিটো ফেডাৰেশ্যন দিন বেন হৈছিল অৰ্থাৎ আমাৰ সময়ত ক্লিন হ'ল, আমি ড্ৰপ ফ্ৰী হ'লোঁ, আমাৰ খেলুৱৈ বিশ্ব চেম্পিয়ন হ'ল আৰু আমাৰ খেলুৱৈ মীৰাবাই চানু এইবাৰ টকিঅ' অলিম্পিক গেমছৰ পদকৰ তীব্ৰ দাবীদাৰ। মীৰাবাই চানু আমেৰিকাত অনুষ্ঠিত হোৱা ৱৰ্ল্ড ৱেইট লিফটিং চেম্পিয়নশ্বিপত তেওঁ চেম্পিয়ন হৈছিল, যিটো ইণ্ডিয়ান ৱেইট লিফটিং ফেডাৰেশ্যন এদিন বেন হৈছিল। সেই ইণ্ডিয়ান আমাৰ কাৰ্যকলাপতে সেই ইণ্ডিয়ান ৱেইট লিফটিং ফেডাৰেশ্যন ড্ৰপমুক্ত হ'ল, সেই ইণ্ডিয়ান ৱেইট লিফটিং ফেডাৰেশ্যনৰ খেলুৱৈ বিশ্ব চেম্পিয়ন হ'ল। মই ভাবোঁ মোক শিৱদা মিছন হিচাপে নিযুক্তি দিয়াৰ ক্ষেত্ৰত এইবিলাকে ক্ৰিয়া কৰিছে আৰু মই ভাবোঁ ই ইণ্ডিয়ান ৱেইট লিফটিং ফেডাৰেশ্যনৰ কাৰণে এটা ৰিকগনাইজ। এইবাৰ এক ব্যতিক্ৰমী পৰিৱেশত টকিঅ' অলিম্পিক আৰম্ভ হ'ব। টকিঅ' অলিম্পিকত বিভিন্ন বাধা নিষেধ আছে, বিভিন্ন নীতি নিয়ম আছে আৰু তাৰ মাজতে এইবাৰ অলিম্পিকলৈ আপুনি ভাৰতীয় দলটো লৈ যাব। আপুনি এই টকিঅ' অলিম্পিকক কিদৰে আপুনি গ্ৰহণ কৰিছে বাৰু? চাওক, এটা কঠিন পৰিস্থিতি, এক কঠিন পৰিস্থিতিত টকিঅ' অলিম্পিক গেমছ অনুষ্ঠিত হ'ব। ক'ভিডৰ কাৰণে ইতিমধ্যে গেম একবছৰ পিছুৱাই গ'ল আৰু যিসকল খেলুৱৈয়ে টকিঅ'ত ভাৰতৰ পৰা অংশগ্ৰহণ কৰি যাব ক'ভিডৰ কাৰণে বিভিন্ন ৰেষ্ট্ৰিকশ্যনৰ সন্মুখীন হৈছে। 14 দিন ধৰি তেওঁলোকে কণ্টিনিউৱাছলি তেওঁলোকৰ হেল্থ মনিটৰিং কৰিব লাগিব। এই 14 দিনৰ ভিতৰত কোনো খেলুৱৈ বা কোনো বিষয়ববীয়াৰ যদি কৰোণা সদৃশ চিম্পটম থাকে, কৰোণা নহয়, তেতিয়াও তেখেতসকলক যাবলৈ মানা কৰা হৈছে। যিসকলে টকিঅ'লৈ যাত্ৰা কৰিব, যাত্ৰা কৰাৰ 7 দিন আগৰ পৰা কণ্টিনিউৱাছলি তেওঁলোকৰ ক'ভিড টেষ্ট কৰিব লাগিব। ইয়াৰ উপৰিও যাত্ৰা কৰাৰ 96 ঘণ্টা আগতে আৰু 72 ঘণ্টা আগতে ক'ভিড টেষ্ট কৰি সেই ৰিপৰ্ট লগত লৈ যাব লাগিব। এটা এনে এক জটিল পৰিস্থিতিত, কঠিন পৰিস্থিতিত আমাৰ খেলুৱৈসকল যাব, কিন্তু মই অতি আনন্দৰে ক'ব পাৰোঁ এই কঠিন পৰিস্থিতিটো আমাৰ খেলুৱৈসকলে, আমাৰ কোচসকলে যথেষ্ট কষ্ট কৰিছে। তেখেতসকলে উপযুক্ত ট্ৰেইনিং লৈ উপযুক্তভাৱে প্ৰস্তুত হৈ উঠিছে আৰু আমাৰ কেইবাগৰাকীও খেলুৱৈ এতিয়া ভাৰতৰ বাহিৰত প্ৰশিক্ষণ কৰি আছে আৰু তেওঁলোকে যোন আমেৰিকাত, উদাহৰণস্বৰূপে মীৰাবাই চানুৱে আমেৰিকাত ট্ৰেইনিং কৰি আছে, মেৰী কমে ইটালীত ট্ৰেইনিং কৰি আছে, আমাৰ লাভলিনাই লাভলিনাই বক্সিঙৰ গোটেই টীমটো আছে, তেওঁলোকে ইটালীৰ পৰা ডাইৰেক্টলি টকিঅ' গেমছলৈ, জাপানলৈ যাব। আপুনি কেতিয়া যাব? আৰু মোৰ আটাইতকৈ ভাল লাগিছে, বৰু মই ক'ম, আটাইতকৈ ভাল লাগিছে, আটাইতকৈ মই উৎফুল্লিত এটা কথাৰ কাৰণে, অসমৰ বক্সিং খেলুৱৈ লাভলীনা বুঢ়াগোহাঁই এইবাৰ টকিঅ' অলিম্পিক গেমছত অংশগ্ৰহণ কৰিব। চাওক, মই এজন অসমীয়া, মই শিৱদা মিছন এগৰাকী অসমীয়া যুৱতী অংশগ্ৰহণ কৰিব, লাভলীনাৰ প্ৰতি মোৰ অন্তৰৰ পৰা শুভেচ্ছা আছে। মই অসমবাসীক, ভাৰতবাসীক লাভলীনা যাতে মেডেল জিতি এক গৌৰৱোজ্জ্বল ইতিহাস সৃষ্টি কৰিব পাৰে তাৰ কাৰণে প্ৰাৰ্থনা কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। আপুনি মই 13 তাৰিখৰ, মই অহা 23 তাৰিখৰ পৰা গেম অনুষ্ঠিত হ'ব, 8 আগষ্টলৈকে গেম অনুষ্ঠিত হ'ব, 16 জুলাইৰ পৰা টকিঅ' অলিম্পিক গেমছৰ গেম ভিনেজ মুকলি হ'ব।
14 জুলাই তারিখে এয়ার ইন্ডিয়া চার্টার ফ্লাইটৰ জৰিয়তে মই মোৰ লগত ডেপুটি শিবদা মিশন কোচ আৰু কিছু সংখ্যক খেলুৱৈ আমি টকিঅ'লৈ যাম। নিশ্চয়, এতিয়া এই যে অলিম্পিকত ভাৰতীয় দলৰ ফলাফল ভাল হ'ব বুলি নিশ্চিত বুলি কৈছে আপুনি, আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে এইবাৰ সবাতোকৈ বেছি 18বিধ খেলত ভাৰতীয় খেলুৱৈ পাৰ্টিচিপেট কৰিব। ভাৰতীয় দলে আৰু এটা কথা ওলাইছে যে ভাৰতীয় দলে ডাবল ডিজিটত এইবাৰ মেডেল পাব বুলি ওলাইছে, আপুনি কি আশা কৰিছে? মইতো আশা কৰোঁ এইবাৰ অভিলেখ সংখ্যক পদক ভাৰতীয় খেলুৱৈসকলে পাবলৈ সক্ষম। আপোনাক প্ৰশ্ন এটা কৰিম যে ভাৰতীয় দলে এতিয়ালৈকে সৰ্বাধিক 6টা পদক পাইছে এটা অলিম্পিকত, যদি ডাবল ডিজিট পায় আপুনিয়ে হ'ব মানে সৰ্বোৎকৃষ্ট ফলাফল দেখুওৱা ভাৰতীয় দলটোৰ দল নেতা, আপোনাক কেনেকুৱা লাগিব? চাওক, মই আশা কৰিছোঁ পূৰ্বৰ সকলো অভিলেখ ভংগ কৰিব, ডাবল ডিজিটটো থাকিবই আৰু ডাবল ডিজিট একদম উচ্চ শিখৰলৈকে আমাৰ মেডেল যাব সেইটো মই নিশ্চিত। কি কি ইভেণ্টত পাব পাৰে বুলি ভাবিছে? আমাৰ প্ৰায়বিলাক ইভেণ্ট এইবাৰ শক্তিশালী, ৰেচলিঙৰ কথা সদায় কয়, বেডমিণ্টন টীম ভাল, টেনিছ টীম ভাল, ৱেইট লিফটিং ভাল, তাৰপিছত বক্সিংটো ভালেই, হকীটো মোৰ ভাল, এইবাৰ ফেঞ্চিঙতো আমাৰ খেলুৱৈ অংশগ্ৰহণ কৰিব। অলিম্পিকৰ ইতিহাসত পোনপ্ৰথমবাৰৰ কাৰণে এইবাৰ চুইমিঙতো আমাৰ খেলুৱৈ কোৱালিফাইড হৈছে, আমাৰ শ্বুটিং টিমটো খুবেই ভাল। এতিয়া প্ৰায়বিলাক ইভেণ্টছতে এইবাৰ সুন্দৰ খেল প্ৰদৰ্শন কৰোঁ। প্ৰথম দিনাখনে পদক পাবনে বাৰু? কাৰণ সেইদিনাখন মীৰাবাই চানুৰ খেল আছে আৰু আছে শ্বুটিঙৰ খেল, আপুনি কি কয়, কি ভাবিছে? প্ৰথম দিনা শ্বুটিঙতো মেডেল আহিব আৰু মই ভাবোঁ প্ৰথম দিনাই ভাৰতীয় দলৰ মেডেল তালিকাত মীৰাবাই চানুৰ নামো সন্নিৱিষ্ট হ'ব। নিশ্চয় এক সুন্দৰ মীৰাবাই চানু আৰু সৌৰভ চৌধুৰী আৰু মানু ভেকাৰ শ্বুটিঙত, এইসকলৰ মাজেৰে যদি প্ৰথম দিনাখনে ভাৰতীয় দলে পদক তালিকাত স্থান পায় যথেষ্ট আনন্দ, এক ইতিহাস হ'ব। আপুনি পাৰ্টিকুলাৰলি কোনগৰাকী খেলুৱৈৰ ওপৰত বেছি চকু দিছে বাৰু? গোটেইকেইগৰাকী খেলুৱৈয়ে ভাল, শ্বুটিঙৰ টীমটো খুবেই ভাল। আমি চাওক, ভাৰতীয় অলিম্পিক হিষ্ট্ৰীত বিন্দ্ৰাই ইণ্ডিভিজুৱেল গ'ল্ড মেডেল পোৱাৰ ভিতৰত কোনো খেলুৱৈ গ'ল্ড মেডেল পোৱা নাছিলে। মই ভাবোঁ এইবাৰ গ'ল্ড মেডেলৰ কেইবাগৰাকী খেলুৱৈ দাবীদাৰ আছে আৰু মই সঁচাকৈ আনন্দিত হ'ম, আটাইতকৈ উৎফুল্লিত হ'ম প্ৰতিগৰাকী, মই ভাৰতীয় দলৰ শ্বুটিঙৰ প্ৰতিগৰাকী খেলুৱৈৰ পৰা আমি ভাল ফলাফল পাম বুলি নিশ্চিত। আৰু মই আশা কৰোঁ অসমৰ খেলুৱৈ লাভনী নাই বক্সিঙত মেডেল আনি এটা ইতিহাস ৰচনা কৰিব বুলি মোৰ বিশ্বাস আছে। নিশ্চয় আপুনি নিশ্চয় আশা কৰিছে? মই আশা কৰোঁ, মই গভীৰ আশা মানে 7 আগষ্টত ফাইনেল, বহুত আশাবাদী, বহুত 6 আগষ্টত তেওঁৰ ছেমিফাইনেল। তেওঁৰ যিমান ট্ৰেক চলি গৈছে এতিয়ালৈকে বিভিন্ন ইণ্টাৰনেশ্যনেল, তেওঁৰ পাৰফৰ্মেঞ্চ ওপৰলৈহে যায় আছে, এটা মই খুব আশাবাদী। মই এটা মানে অলিম্পিকৰ পৰা অলপ আঁতৰি আহিছোঁ, আপোনাৰ ব্যক্তিগত ক্ৰীড়া প্ৰশাসনলৈ আপুনি যেতিয়া ষ্টাৰ্ট কৰিছিল, টেবুল টেনিছেৰে ষ্টাৰ্ট কৰিছিল, তেতিয়া কল্পনা কৰিছিল নে আপুনি কেতিয়াবা ভাৰতীয় দলৰ চিফ ডিভিজন হ'ব? চাওক, মই ক্ৰিকেট খেলিছিলোঁ, মই যেতিয়া তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ তেতিয়া অসম স্কুল দলৰ ক্ৰিকেট দলৰ প্ৰশিক্ষণৰ বাবে মোকো আমন্ত্ৰণ জনাইছিল আৰু টেবুল টেনিছত দীৰ্ঘদিন থকাৰ পিছত মোৰ প্ৰতি এটা চেলেঞ্জ আছিল ইণ্ডিয়ান ৱেইট লিফটিংটো ঠিক কৰিব লাগে আৰু সেই চেলেঞ্জ মই গ্ৰহণ কৰিছিলোঁ।
আৰু মই প্ৰতিজ্ঞাবদ্ধ হৈছিলোঁ ইণ্ডিয়ান ৱেইটলিফটিং ফেডাৰেশ্যনক আমি দখমুক্ত কৰিম আৰু ইতিমধ্যে খেলুৱৈসকলৰ চেষ্টাত কোচসকলৰ চেষ্টাত আন আন এডমিনিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত আমি এটা দখমুক্ত হ'লোঁ আৰু আমি আশা কৰিছিলোঁ ইণ্ডিয়ান ৱেইটলিফটিঙৰ খেলুৱৈ অলিম্পিকত মেডেল জিকক ইতিমধ্যে মীৰাবাই চানু ৱৰ্ল্ড চেম্পিয়ন হ'ল সদ্য সমাপ্ত তাস্কনত সমাপ্ত হোৱা এছিয়ান চেম্পিয়নশ্বিপত তেওঁ ৱৰ্ল্ড ৰেকৰ্ড আকৌ প্ৰতিষ্ঠা কৰিলে আৰু আশা কৰোঁ মীৰাবাই চানুৱে টকিঅ' অলিম্পিক গেমছত মেডেল পাবলৈ সক্ষম হ'ব তেওঁ সোণৰ পদকৰে দাবীদাৰ মই আমি গভীৰ আশাৰে সেই দিনটোৰ কাৰণে অপেক্ষা কৰি আছোঁ এইবাৰ আটাইতকৈ আকৰ্ষণীয় কথাটো হ'ল যে শেহতীয়া ৰেংকিং তালিকাত ভাৰতৰ বজৰং পুনিয়া ৰেষ্টলিঙত বিনেশ ফোগাট মীৰাবাই চানু ৱেইট লিফটিঙত দীপিকা কুমাৰী আৰ্চাৰীত এইবিলাক ৰেংকিঙত ৱৰ্ল্ড নাম্বাৰ ওৱান হৈছে গতিকে সেই দিশৰ পৰা আমি ৰেংকিঙৰ অনুযায়ী যদি যাওঁ চাৰিটা সোণৰ পদকটো অলমষ্ট এছিয়ৰ বুলি ক'ব লাগিব আৰু লগতে আছে অতনু দাস মিক্স টীমটো লগত আছে মানু ভাকেৰ শ্বুটিং গতিকে এই গোটেই দিশটোক আপুনি এই যে ৰেংকিঙত যে ইমান খেলুৱৈ আছে বিশ্বত এই দিশটোক আপুনি কি বুলি ক'ব আমাৰ আশ্চাৰ দিশবিলাক খুব ভাল দীপিকাৰ প্ৰদৰ্শন অতি অতি একদম উচ্চ শিখৰত গৈছে তেওঁ ৱৰ্ল্ড চেম্পিয়নেই হোৱা নহয় তেওঁ তিনিটাকৈ মডেল পাবলৈ সক্ষম হৈছিল ৱৰ্ল্ড কাপত আৰু আনহাতে দীপিকা ইণ্ডিভিজুৱেলি আন খেলুৱৈসকলে মিক্স ডাবলছতো মডেল পোৱাৰ সম্ভাৱনা আছে শ্বুটিং টীমটোতো মই আগতেও উল্লেখ কৰিছিলোঁ অতি উন্নত শ্বুটিং টীম শ্বুটিং টীমৰ এটা নহয় কেইবাটাও মেডেল আহিব পাৰে আনহাতে ৰেষ্টলিঙতো আমি কেইবাটাও মেডেল আশা কৰিছোঁ ব্ৰজৰং পুনিয়াকে আদি কৰি কিন্তু চাওক এইবাৰ আটাইতকৈ ভাল লাগিছে জুডুটো ইণ্ডিয়ান খেলুৱৈয়ে পাৰফৰ্মেঞ্চ কৰিব এতিয়া এইবাৰ ইণ্ডিয়ানটোৰ সঁচাই অতি শক্তিশালী টীম খেলুৱৈসকলে যথেষ্ট কষ্ট কৰিছে এই কষ্টৰ ফল পাব ভাৰতৰ প্ৰধানমন্ত্ৰী নিজে খেলুৱৈসকলক উৎসাহিত কৰিছে খেলুৱৈসকলক অনুপ্ৰাণিত কৰিছে মই ভাবোঁ আমাৰ খেলুৱৈসকলে দেশৰ নাম এইবাৰ টকিঅ' অলিম্পিকত উচ্চ শিখৰলৈ নিবলৈ সক্ষম হ'ব বীৰেন্দ্ৰ আপুনি চিফ ডিভিশ্যন হিচাপে এতিয়ালৈকে দুখন মিটিঙত পাৰ্টিচিপেট কৰিছে এখন টকিঅ'ত এখন বেংককত আপুনি এই প্ৰিপাৰেশ্যন সম্পৰ্কত তেতিয়া কি ধাৰণা দিছিলে বাৰু টকিঅ' অলিম্পিকৰ গেমছৰ চিফ ডিভিশ্যনৰ এখন মিটিং টকিঅ'ত হৈছিল আৰু এছিয়ান যিবিলাক কাণ্ট্ৰি আছিল টকিঅ' অলিম্পিকৰ এখন মিটিং বেংককত হৈছিল বেংককত টকিঅ'ত যাওঁতে তেওঁলোকে গেম ভিলেজ প্ৰায় তেতিয়া মোটামুটি আগবাঢ়িছিলে গেম ভিলেজ আমাক দেখুৱাইছিল মইতো ভাবোঁ গেম ভিলেজ ৱৰ্ল্ড ক্লাছ গেম ভিলেজ টকিঅ'ত তেওঁলোকে মূল ষ্টেডিয়ামত আমাক লৈ গৈছিল ৱৰ্ল্ড ক্লাছ ষ্টেডিয়াম ক'ত বক্সিং খেল হ'ব ক'ত ৱেইট লিফটিং হ'ব সেইবোৰ ভেনুত আমাক লৈ গৈছিলে মানে ওৱান অফ দ্য বেষ্ট অলিম্পিক গেমছ আমি আশা কৰিছিলোঁ কিন্তু ক'ভিডৰ কাৰণে এই মাদকতা শেষ মুহূৰ্তলৈ কলৈ থাকে এতিয়াতে ক'ব নোৱাৰি এতিয়ালৈকে অৰ্গেনাইজিং কমিটিয়ে ফাইনেল ডিচিশ্যনত আহিব খুব পৰা নাই তেওঁলোকে স্পেক্টেটৰ্ছ এলাউ কৰিব নে এম্পটি স্পেক্টেটৰ্ছৰ খেল হ'ব মাজতে তেওঁলোকে 10,000 স্পেক্টেটৰ্ছক লৈ খেল চলোৱাৰ কথা ভাবিছিল এতিয়া সেইটো পৰীক্ষা কৰি আছে অলিম্পিক গেমছ মানে এটা কথা স্বীকাৰ কৰিবই লাগিব মাৰ্চ পাষ্ট অপেনিং চেৰেমনি ক্লজিং চেৰেমনি এণ্ড স্পেক্টেটৰ্ছ স্পেক্টেটৰ্ছ অবিহনে কিমান মাদকতা থাকিব সেইটো সময়ে ক'ব কিন্তু মই ভাবোঁ জাপান অলিম্পিক গেম ওৱান অফ দ্য বেষ্ট অলিম্পিক গেমছ এইবাৰ হ'ব ৰিঅ'তকৈ লণ্ডনতকৈ বেইজিঙতকৈও তেওঁলোকে ভালকৈ নিয়াৰিকৈ অলিম্পিক চলাব পাৰিব বুলি মোৰ বিশ্বাস আছে এই ক'ভিডেতো নিশ্চয় কোনো ধৰণৰ বাধা সৃষ্টি নকৰিব বুলি ক'ভিডত লৈ প্ৰশ্ন বিভিন্ন আছে চাওক এতিয়া ইণ্ডিয়াকে আদি কৰি এঘাৰখন দেশত কণ্টিনিউৱাছ 7 দিন টেষ্ট কৰিব লাগিব 3 দিন
গেম ভিলেজত থাকিব পাৰিব মানে যাত্ৰা কৰি ইণ্ডিয়াৰ পৰা যিসকল খেলুৱৈ যাব গেম ভিলেজত তিনিদিন তেওঁলোক যোৱাৰ পৰা তিনিদিন থাকিব পাৰিব কিন্তু তিনিদিন তেওঁলোকে তেওঁলোকৰ খেলুৱৈসকলৰ মাজতহে আবদ্ধ থাকিব লাগিব ট্ৰেইনিঙো কৰিব পাৰিব কিন্তু বেলেগ টীমৰ লগত মিক্স আপ কৰিব নোৱাৰে আনহাতে যিবিলাক বাহিৰত আমাৰ খেলুৱৈ খেলি আছে ইটালীতে হওক আমেৰিকাতে হওক তেওঁলোকে ডাইৰেক্টলি মানে গেম ভিলেজত তেওঁলোক আহিব পাৰিব তেওঁলোকৰ ক'ভিড টেষ্টৰ সম্পৰ্কত সিমান ৰেষ্ট্ৰিকশ্যন নাই আৰু এটা আৰু ক'ভিডৰ কাৰণে প্ৰভাৱ যদি স্পেক্টেটৰ্ছ এলাও নকৰে প্ৰভাৱটো কি হ'ব এগৰাকী বিশিষ্ট ক্ৰীড়া সাংবাদিক হিচাপে আপুনি উপলব্ধি কৰিছে এতিয়া সেই পৰিস্থিতিটো আমি লক্ষ্য কৰিব লাগিব নিশ্চয় এক মানে আমি ব্যতিক্ৰমী পৰিৱেশত গোটেই টকিঅ' অলিম্পিকটো আমি দেখিবলৈ পাম 23 জুলাইৰ পৰা 8 আগষ্টলৈ আপুনি উপস্থিত থাকিব আমি আশা ৰাখিম যে এই অলিম্পিক ভাৰতৰ বাবে শ্ৰেষ্ঠ হয় এই অলিম্পিক অসমৰ খেলুৱৈৰ মাজেৰে এক নতুন অধ্যায় সৃষ্টি হওক এই অলিম্পিকটো আপোনাৰ নেতৃত্বত ভাৰতলৈ শ্ৰেষ্ঠ প্ৰদৰ্শন কৰি এক অনন্য ইতিহাস স্থাপন কৰক শেষত আপোনালৈ শুভেচ্ছা জনাইছোঁ ভাৰতীয় দললৈ শুভেচ্ছা জনাইছোঁ আশা কৰিছোঁ যাতে টকিঅ' অলিম্পিকত এক সুন্দৰ প্ৰদৰ্শনেৰে আমাৰ ভাৰতীয়সকলক এক নতুন আনন্দ দান কৰে আৰু ক্ৰীড়া এক অনন্য স্থানলৈ গতি কৰে টকিঅ' অলিম্পিক গেমছত ভাৰতে যাতে অতি সুন্দৰ খেল প্ৰদৰ্শন কৰিব পাৰে মই ভাৰতীয় খেলুৱৈসকলক আশীৰ্বাদ দিবৰ কাৰণে সমগ্ৰ ভাৰতবাসী ৰাইজক সমগ্ৰ অসমবাসী ৰাইজক মই অনুৰোধ জনাইছোঁ লগতে লাভলীনায়ো এটা পদক জিকি পেলাই আমাক অতি উৎসাহিত কৰিব বুলি আশা ৰাখিছোঁ